নলবাৰী বলাকুচিত প্ৰায় 7 লক্ষাধিক টকাৰ সুৰা ধ্বংস কৰা হৈছে। ৰুলাৰ আৰু জেচিপি গাড়ীৰে ধ্বংস কৰা হ'ল বিলাতী সুৰাসমূহ। মহিলাগৰাকী হৈছে কামিনী কলিতা। কেচিৰে আঘাত কৰি ঘুচিয়াই ঘুচিয়াই হত্যা কৰাৰ সন্দেহ। ইতিমধ্যে ঘগ্ৰাপাৰা আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত ৰূপক। নলবাৰী জিলাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ পূব প্ৰান্তস্থিত বলাকুচি গাঁৱত জিলা প্ৰশাসনৰ সহযোগত জিলা দণ্ডাধীশৰ নিৰ্দেশত জিলা আবকাৰী বিভাগৰ অধীক্ষক ডাক্তৰ মুছাৰফ হুছেইনৰ উপস্থিতিত প্ৰায় 7 লক্ষাধিক টকাৰ বিলাতী সুৰা ধ্বংস কৰা হয়। জিলা আবকাৰী বিভাগৰ পৰিদৰ্শক মিণ্টু কুমাৰ বৰাৰ লগতে নলবাৰী আৰু টিহু আবকাৰী বিভাগৰ সহযোগত কেইবা কাৰ্টুন বিলাতী সুৰা ৰুলাৰ জেচিপি গাড়ীৰ জৰিয়তে ধ্বংস কৰা হয়। 13 জুনৰ দিনা ধৰা হৈছিলে আমাৰ প্ৰায় 5টামান বজাত আৰু গণেশ মন্দিৰ চকত। ইয়াত 350 কেছ মানে অৰুণাচলৰ মদ আছে আৰু 2 আসামী আমি গ্ৰেপ্তাৰ কৰিছিলোঁ। আসামীকেইজন ন্যায়িক জিম্মাত দিয়াৰ পাছত তেখেতলোক জামিনত গৈছে। অলৰেডি কেছটো মানে ট্ৰায়েলত আছে আৰু মহামান্য আদালতে আমাৰ গাড়ীখনত থকা যিখিনি সামগ্ৰী অবৈধ সামগ্ৰী সেইখিনি আমাক ডিষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে ইনষ্ট্ৰাকশ্যন দিছে আৰু আমাৰ অধীক্ষক মহোদয়ৰ নেতৃত্বত আমি মানে নলবাৰী সদৰ গোটেই দলে আমি আবকাৰী দলে আহি পেলাই এই কৰ্মভাগী আমি কৰিছোঁ, এই কামখিনি কৰিছোঁ বলাকুচি জেগাত। আমাৰ এইটো এখন নৈখন কি আছিলে কাষত পাগলাদিয়া নৈ কাষত আৰু বিশেষ ক'বলৈ আৰুতো একো নাই। প্ৰেৰণ কৰা হৈছিলে তেখেতলোকটো বেলত গৈছে জামিনত গৈছে। 2021 চনৰ জুন মাহত নলবাৰী গণেশ মন্দিৰ চকত আবকাৰী ইণ্টেলিজেন্স ব্যুৰোৰ পৰিদৰ্শক সুভাষ বৈশ্যৰ লগতে পৰিদৰ্শক মানৱ প্ৰতিম শৰ্মা তথা সেই সময়ৰ নলবাৰী আবকাৰী বিভাগৰ উপ পৰিদৰ্শক দিগন্ত ডেকাৰ নেতৃত্বত আবকাৰী বিভাগে জব্দ কৰা বিলাতী সুৰাসমূহ আজি ধ্বংস কৰা হয়। কাৰ্যসূচীত নলবাৰী আবকাৰী বিভাগৰ প্ৰফুল্ল কলিতা, চুলতান আলী, বনজিৎ দাস, জায়েদুৰ ৰহমান, গৌতম লহকৰ, কামালুদ্দিন আহমেদ, হিমাশ্ৰী তালুকদাৰ, প্ৰাঞ্জল দাস, ৰাজু কুমাৰ, কুলদীপ বৰ্মনসহ আবকাৰী বিভাগৰ অন্যান্য লোক উপস্থিত থাকে। নলবাৰীৰ পৰা দীপু দাসৰ ৰিপৰ্ট, PI News।